নমস্কাৰ দৰ্শক সকল GIMP লগ পাবলৈ টিউটৰিয়েললৈ স্বাগতম জনাইছো মোৰ নাম মৌচুমী মেধি আৰু মই এইটো IIT বম্বেত বাণীবদ্ধ কৰিছো শেষৰ টিউটৰিয়েলত মই ছবি অকা সজুলিৰ বিষয়ে অলপ দেখাইছিলো আৰু কেনেবাকৈ জিটাৰ বাটনৰ ব্যৱহাৰ হেৰাইছিল মই সেই কামবোৰ মনত ৰাখিছো কিন্তু এইটো সংস্কৰণ কৰাৰ সময়ত নিশ্চয় গুচি যাব মই ইয়াত যেতিয়া কিছুমান লাইন আঁকিম আপোনালোকে দেখা পাব যে ইয়াৰ মিহি কোণ আছে আৰু এইটো কলমেৰে কৰা হোৱা যেন দেখা গৈছে এতিয়া মই জিটাৰ প্ৰয়োগ কৰিছো আৰু পৰিমাণটো আধা বা ইয়াৰ সমসাময়িককৈ নিৰ্ধাৰিত কৰিছো আৰু আপোনালোকে দেখিছে যে ৰং কৰাৰ ব্ৰাছডাল অলপ কঁপিছে আৰু কাষবোৰ আগৰ দৰে মিহি হোৱা নাই পৰিমাণটো অলপ বঢ়োৱা যাওক আৰু এতিয়া আপোনালোকে ইয়াত বিন্দুৰ মেঘ দেখা পাইছে যিবোৰ মই অকা লাইনৰ চাৰিওফালে বিয়পি আছে আৰু সেইটো জিটাৰ বাটনৰ ৰহস্য আৰু এটা শুদ্ধ কৰিবলগীয়া আছে হানসেনে মোলৈ লিখিছিল যে ইৰেজাৰ টুলৰ কলম নতুবা ব্ৰাছৰ পৰা এটা গুৰুত্বপূৰ্ণ পাৰ্থক্য আছে ইয়াক কাৰ্যত চাবলৈ আগফালৰ স্তৰত স্পষ্টভাৱে কিবা আকক তাৰ মানে আলফা চেনেল অন কৰি পিছফালৰ ৰং নিৰ্বাচিত এটা কলম নতুবা ব্ৰাছে সেই ৰঙেৰে ৰং কৰিব কিন্তু ইৰেজাৰটোৱে সেই ৰং মচি পেলাব ইয়াক স্বচ্ছ কৰি তুলিব ঠিক আছে সেইটো চেষ্টা কৰা যাওক কলা ৰংটো মোৰ আগপিনৰ ৰং আৰু কমলা ৰং মোৰ পিছফালৰ ৰং আৰু আপোনালোকে দেখা পাইছে যে স্তৰৰ নামটো ডাঙৰ আখৰেৰে আছে তাৰ মানে হৈছে আলফা চেনেলটো ছবিখনত নাই গতিকে মই আলফা চেনেললৈ গতি কৰিম গতিকে ইৰেজাৰটো বাছি লোৱা যাওক ইয়াত মোৰ পিছফালৰ আৰু আগফালৰ ৰংবোৰ একেই গতিকে মই কমলা ৰংটো পিছফালৰ ৰং হিচাবে কন্ট্ৰোল ক্লিক কৰি তুলি লৈছো গতিকে আমি প্ৰধানত পিছফালৰ ৰঙৰ সৈতে আঁকিম আৰু মই লেয়াৰত সোঁফালে ক্লিক কৰি এতিয়া আলফা চেনেলত আছো আৰু আলফা চেনেল যোগ কৰিছো আৰু আপোনালোকে দেখিছে যে নামটো এতিয়া অকণো ডাঙৰ আখৰৰ হৈ থকা নাই আৰু এতিয়া মই ইৰেজাৰ বাছি লৈছো আপোনালোকে দেখা পাইছে যে আগফালৰ আৰু পিছফালৰ ৰং মচা গৈছে এতিয়া মই ৰং কৰাৰ ব্ৰাছ আৰু আপোনালোকে ৰং কৰিবলৈ নিৰ্বাচন কৰা ব্ৰাছবোৰৰ বিষয়ে আৰু বেছিকৈ কম গতিকে এই GIMP লগ পাবলৈ যোৱা টিউটৰিয়েলত ব্ৰাছবোৰৰ বিষয়ে কোৱা যাওক ব্ৰাছবোৰ পেন্সিলেৰে আৰম্ভ কৰি বিভিন্ন আহিলাৰে ব্যৱহাৰ কৰা যায় আৰু মই ভাবো ডজ এণ্ড বাৰ্ণ টুলৰ সৈতে শেষ হয় এই সকলো আহিলাই মাত্ৰ চিয়াহীৰ বাহিৰে ব্ৰাছবোৰৰ মাজৰ এটা ব্যৱহাৰ কৰে গতিকে এতিয়া উদাহৰণ হিচাপে মই ৰং কৰা ব্ৰাছ নিৰ্বাচন কৰিম আপোনালোকে ব্ৰাছ নিৰ্বাচন কৰিব পাৰে ব্ৰাছেছ ডায়লগত ক্লিক কৰি নহলে টুল বক্সত পেইণ্ট ব্ৰাছ নিৰ্বাচন কৰি আৰু ব্ৰাছ অপচনত ক্লিক কৰক আৰু আপোনালোকে ব্ৰাছৰ গঠনবোৰ পাব ইয়াৰ চাৰিফালে সৰু সৰু চিহ্নবোৰ আছে যোগ চিহ্নটোৱে ইয়াত ব্ৰাছবোৰ দেখুৱাৰ দৰে সৰু নহয় বুলি দেখাইছে আৰু মই যেতিয়া তাত ক্লিক কৰিছো মই এডাল ডাঙৰ ব্ৰাছ দেখা পাইছো এইটো ৰঙা ত্ৰিভুজ আকৃতিৰ লৰচৰ কৰিব পৰা ব্ৰাছ এইটো ইয়াত চেষ্টা কৰা যাওক
এইটো পেন্সিলেৰে অকা যেন লাগে সামান্য পৰিমাণে লাগে নীলা ব্ৰাছডাল স্থিতিমাপ নিৰূপণ কৰা ব্ৰাছ সেইবোৰ আসলতে গণিতীয় ধৰণৰ যিটো মই অলপ পাছত দেখাম ইয়াত কিছুমান ভাল ব্ৰাছ আছে এই ব্ৰাছডালৰ কলা অংশটো পিছফালৰ ৰঙেৰে ভৰি আছে এই সংক্ৰান্তত এইটো কলা আৰু বগা অংশটো এই মানযুক্ত ব্ৰাছৰ পৰিৱৰ্তন নহয় গতিকে মই ইয়াত ৰং কৰিব পাৰো আৰু মই যদি মোৰ আগফালৰ ৰং ৰঙা ৰঙলৈ পৰিৱৰ্তন কৰো তেতিয়া মোৰ দৃশ্যত সৰু ছবিবোৰ ৰঙা হ'ব আৰু এই বগা ৰং পিছফালৰ ৰং হিচাপে থাকিব ইয়াত আৰু এইটোৰ নিচিনা বেলেগ ধৰণৰ ব্ৰাছ আছে সেইটো হৈছে পেপাৰ কালাৰ ব্ৰাছ মই মাত্ৰ ইয়াত এখন কাগজ সংস্থাপন কৰিব পাৰো আৰু আনকি এই কাগজ চিত্ৰবোৰৰ এটা লাইন আঁকিব পাৰো এই ব্ৰাছডাল বেছি সহায়কাৰী নহয় কিন্তু আপোনালোকে নিজৰ ব্ৰাছ তৈয়াৰ কৰিব পাৰে আৰু তাত এইটো বহুত সহায়কাৰী হৈ পৰিব ইয়াত এইডাল ব্ৰাছ যিটো খুব ভাল বস্তু এইটো হৈছে লতা আৰু আপোনালোকে এডাল লতাৰ লাইন আঁকিব পাৰে যিটো দেখিবলৈ ভাল লাগিছে আপোনালোকে এইটো আৰু অলপ সজাবলৈ ব্যৱহাৰ কৰিব পাৰে ক্লিপবোৰ্ডৰ আচহুৱা ব্ৰাছবোৰ চোৱা যাওক গতিকে এতিয়া মই কিবা এটা আঁকিম কিন্তু তাৰ আগতে মই কলা আৰু বগা ৰং মূল ৰং হিচাপে বাছি লোৱাটো উচিত হ'ব গতিকে এতিয়া মই এই দৃশ্যৰ চাৰিওফালে চতুৰ্ভুজ আকৃতিৰ এটা পৰিসীমা বাছি লম আৰু ইয়াক Ctrl C দবাই ক্লিপবোৰ্ডত কপি কৰিম কপি কৰাৰ বাবে মই এডিট কপি লৈ যাব লাগিব নহলে মই সোঁফালে ক্লিক কৰিব পাৰো আৰু কপি কৰিব পাৰো এতিয়া মই মোৰ ৰং কৰা ব্ৰাছ ইয়াত নিৰ্বাচন কৰিছো আৰু মই ক্লিপবোৰ্ড ডায়লগ বাছি লৈছো আপোনালোকে ইয়াত দেখিছে যে এইটো কাম কৰা নাই মই মাত্ৰ এই নিৰ্বাচন কৰা ঠাইত ৰং কৰিব পাৰিম কাৰণ এই ঠাইটো নিৰ্বাচন কৰা হৈছে আৰু এই ঠাইটো নিৰ্বাচন কৰা হোৱা নাই গতিকে মই এইটো Shift Ctrl A ৰে নিৰ্বাচন কৰিম আৰু এতিয়া মই আঁকিব পাৰিম আপোনালোকে ইয়াত দেখিছে যে মোৰ সৰু ফুল ওপৰলৈ ঠেলি গৈছে আপোনালোকে আনকি সৰু ফুলবোৰৰ এডাল লাইন আঁকিব পাৰে যিটো খুব ভাল নহল কাৰণ পিছফালটো কপি হৈছে আৰু প্ৰতিটো ফুল অন্য ফুলেৰে আচ্ছাদিত হৈছে এইটো দেখিবলৈ ভাল হ'ব যদি আপোনালোকে ছবিখনৰ অলপ কপি কৰে আৰু পাছত ছবিখনত য'ত আপোনালোকে বিচাৰে তাত আঁকে আপোনালোকে লোগো চাপ মাৰিবলৈ নহলে মানুহ এজনৰ মুখৰ মোহৰ অশুদ্ধিতভাৱে মাৰিব পাৰে যেতিয়া মই ইয়াত ব্ৰাছৰ পৃষ্ঠা খুলো
মই ব্ৰাছবোৰ অলপ উন্নত কৰিব পাৰো ইয়াৰ প্ৰথম বস্তুটো হৈছে স্পেচিং আৰু এই পৰ্যন্ত মোৰ ক্লিপবোৰ্ডৰ ব্ৰাছ নিৰ্বাচন কৰা আছে আৰু মই যেতিয়া স্পেচিংৰ সৈতে 100% লৈ গৈছো মই ধুনীয়া ফুলৰ সৈতে এডাল লাইন আঁকিব পাৰিম এই ডায়লগত আপোনালোকে আৰু নতুন ব্ৰাছ তৈয়াৰ কৰিব পাৰে মাত্ৰ ইয়াত প্ৰথম অপচনত ক্লিক কৰি কিন্তু এইটো হৈছে এডিটিং কৰা অপচন গতিকে দ্বিতীয় অপচনত ক্লিক কৰক আৰু ইয়াত মই নতুন ব্ৰাছ তৈয়াৰ কৰিব পাৰো মই ঘূৰণীয়া চাৰিকোণীয়া নহলে ডায়মণ্ড আকৃতিৰ আকাৰ নিৰ্বাচন কৰিব পাৰো ডায়মণ্ডটো লোৱা যাওক মই এই ৰেডিয়াছ পৰিবৰ্তন কৰিব পাৰো আৰু মই আৰু কিছু স্পাইক ব্ৰাছত যোগ দিব পাৰো আপোনালোকে দেখা পাইছে যে মই মোৰ ব্ৰাছৰ কঠোৰতা পৰিবৰ্তন কৰিব পাৰো আৰু ইয়াক মিহি আৰু কঠিন বনাব পাৰো মই দিশ অনুপাতটো পৰিবৰ্তন কৰিব পাৰো ব্ৰাছৰ দিশ পৰিবৰ্তন কৰি মই ইয়াক অলপ হেলনীয়া কৰিব পাৰো আৰু মই স্পেচিং পৰিবৰ্তন কৰিব পাৰো সেইটো ইয়াত কৰো আহক এই অকণমানি তৰাৰ সহায়ত মই স্পেচিং 200 বা আৰু বেছি বঢ়াব পাৰো আৰু এতিয়া মই নতুন ব্ৰাছ তৈয়াৰ কৰাটো শেষ কৰিলো আৰু মই ইয়াক ষ্টাৰ বুলি মাতিম এতিয়া আপোনালোকে ব্ৰাছ ডায়লগত আপোনালোকৰ নতুন ষ্টাৰ ব্ৰাছ দেখা পাইছে আৰু যেতিয়া আপোনালোকে ইয়াক ব্যৱহাৰ কৰে আপোনালোকে এই ধৰণৰ ষ্টাৰ পাব এতিয়া মই মাত্ৰ এইটো কলা ৰঙেৰে ভৰাব লাগিব সোণালী ৰং আপোনালোকৰ আগফালৰ ৰং হিচাপে বাছি লওক ষ্টাৰ ব্ৰাছডালত বেছি পৰিমাণৰ কম্পন প্ৰয়োগ কৰক আৰু ইয়াত ষ্টাৰৰ চাপ মাৰক মই ভাবো কম্পনটো বহুত বেছি হৈছে আৰু এইটো দেখিবলৈ ধুনীয়া হোৱা নাই এতিয়া নতুন ব্ৰাছ তৈয়াৰ কৰা নতুন পথ আছিল মই প্ৰথম অপচন নিৰ্বাচন কৰি এই ব্ৰাছডাল সংস্কৰণ কৰিব পাৰিম আৰু মই দিশটো অলপ পৰিবৰ্তন কৰিব পাৰিম আৰু ইয়াক ঘূৰাব পাৰো আৰু এতিয়া মই এইটো ইয়াত ব্যৱহাৰ কৰিব পাৰো মই দিশটো অলপ পৰিবৰ্তন কৰিছো গতিকে এইটো কিছু ভাল ধৰণে কাম কৰিছে আপোনালোকে নতুন ব্ৰাছ তৈয়াৰ কৰি নিজৰ গাণিতিক ব্ৰাছ কৰিব পাৰে প্ৰথম অপচনটো হৈছে কিবা এটা ক্লিপবোৰ্ডত কপি কৰা এই টিউটৰিয়েলত শেষত মই দেখাব বিচাৰো বস্তুটো হৈছে নেটৰ পৰা ব্ৰাছ লোৱাটো আৰু সেইটো সহজভাৱে GIMP ব্ৰাছ বিচাৰি কৰিব পাৰি আৰু মোৰ ইয়াত আপোনালোকৰ বাবে আইচিটিনাৰ দ্বাৰা তৈয়াৰী অস্বাভাৱিক ছবি এটা উদাহৰণ হিচাপে আছে আইচিটিনাই বনোৱা এইবোৰেই হৈছে উপলব্ধ ব্ৰাছেছ আৰু মই সেইবোৰ ইয়াত ডাউনলোড নিৰ্বাচন কৰি ডাউনলোড কৰি ল'ব পাৰো আৰু মই সেইবোৰ ডিস্কলৈ সংৰক্ষণ কৰিম মই এইটো মোৰ ডিস্কলৈ ডাউনলোড কৰিছো আৰু মই এক মুহূৰ্ততে সেইবোৰ প্ৰতিস্থাপিত কৰিম
গতিকে এই ছবিখনত এবাৰ চোৱা যাওক আৰু আপোনালোকে দেখা পাইছে যে এই ব্ৰাছ বিলাকৰ ক্ৰিয়েটিভ কমন্স লাইসেন্সত কাৰ্য স্বাধীনতা আছে আৰু মই বুটপত্তিগত কাম এইবিলাকৰ সৈতে কৰিবলৈ মোৰ অনুমতি নাই গতিকে মই এই ব্ৰাছবোৰ লোৱাৰ অনুমতি নাই আৰু মই সেইবোৰ পৰিৱৰ্তন কৰিব নোৱাৰো আৰু ৱেবত সেইবোৰ আকৌ সংস্থাপন কৰিব নোৱাৰো কিন্তু মই সেইবোৰ সম্ভৱত ব্যৱহাৰ কৰিব পাৰিম আৰু সেইবোৰৰ সৈতে কাম কৰিব পাৰিম আৰু আনকি সেইবোৰ মোৰ ৱেবছাইটত আইচিটিনা আৰু আসল লিংকৰ সৈতে আৰোপ কৰি প্ৰকাশ কৰিব পাৰিম আপোনালোকে ইয়াত দেখা পাইছে যে তাত GIMP ব্ৰাছ লৈ এটা লিংক আছে আৰু অস্বাভাৱিক ছবিত আৰু অন্য ৱেবছাইটত আৰু বহুত ধৰণৰ ব্ৰাছ আছে শেষৰ 24 ঘণ্টাৰ পৰা এইটোৱে হৈছে সকলোতকৈ নতুন আৰু জনপ্ৰিয় ব্ৰাছ মই 1 মাহ নিৰ্বাচন কৰিছো আৰু আপোনালোকে এতিয়া বহুত বিভিন্ন ধৰণৰ ব্ৰাছ দেখা পাইছে আৰু ঠিক আছে এই ষ্টাৰডাষ্ট আৰু টুইংকলছ লোৱা যাওক কিন্তু এইটো কিছু আচৰিত ধৰণৰ কেনাক্স স্পাইক ব্ৰাছ কেনাক্স 57 এৰে তৈয়াৰী ঠিক আছে ইয়াত কোনো ধৰণৰ লাইসেন্স সমাচাৰ নাই গতিকে মই এইটো ডাউনলোড কৰিব পাৰিম আৰু মই ইয়াৰ ওপৰত কাম কৰিব পাৰিম মই মাত্ৰ ডাউনলোডত ক্লিক কৰিম ইয়াত আপোনালোকে দেখিছে GIMPৰ 2.4 ব্ৰাছৰ ফোল্ডাৰ খোলা আছে আৰু ইয়াত আপোনালোকে star.vbr দেখা পাইছে মই VBRৰ বিষয়ে নাজানো কিন্তু GBR বোৰ হৈছে GIMPৰ পৰা পোৱা মৰ্যাদাপূৰ্ণ ব্ৰাছ এইবোৰে হৈছে ৱেবছাইটৰ পৰা পোৱা ICT9 তৈয়াৰ কৰা ব্ৰাছ মই মোৰ আৰ্চিভ টুলৰ সৈতে এই ফোল্ডাৰটো খুলিছো আৰু আপোনালোকে দেখা পাইছে যে JPGত পনিয়া ৰং আছে আৰু বহুত বিভিন্ন ধৰণৰ ফাইল আছে উদাহৰণ স্বৰূপে ৰিডমি গতিকে মোক মাত্ৰ সেইবোৰ নিৰ্বাচন কৰিব দিয়ক আৰু সেইবোৰ ব্ৰাছ ডাইৰেক্টৰীলৈ টানি আনক এইবোৰ ইয়াত আৰু মই কেনাক্স স্পাইক ব্ৰাছ পেকৰ সৈতেও একে কৰিম মই ফোল্ডাৰটো আৰ্চিভ মেনেজাৰৰ সৈতে খুলিছো আৰু আপোনালোকে ইয়াত GIMP ব্ৰাছ ফাইল দেখা পাইছে গতিকে মই সেইবোৰ গুটেই নিৰ্বাচন কৰিছো আৰু মই মোৰ ব্ৰাছ ডাইৰেক্টৰীলৈ সেইবোৰ টানি আনিম এতিয়া মোৰ ব্ৰাছ ডাইৰেক্টৰীত সকলো ব্ৰাছ আছে গতিকে মই মোৰ আৰ্চিভ মেনেজাৰ বন্ধ কৰিছো আৰু মই ইয়াত ফোল্ডাৰটো বন্ধ কৰিছো আৰু GIMPলৈ উভতি গৈছো আপোনালোকে ইয়াত দেখা পাইছে যে ইয়াত একো পৰিৱৰ্তন হোৱা নাই কিন্তু মই এই পুনৰ কঢ়িওৱা ব্ৰাছবোৰ নিৰ্বাচন কৰিব পাৰো আৰু আপোনালোকে দেখিছে যে মোৰ আৰু বহুত ব্ৰাছ আছে আৰু এই ব্ৰাছবোৰ আইচিটিনাৰ পৰা পোৱা আৰু এতিয়া মই সেইবোৰ ইয়াত চেষ্টা কৰিব পাৰিম এই ব্ৰাছবোৰ পনিয়া ৰঙৰ দৰে গতিকে মই ইয়াত পনিয়া ৰঙৰ বক্সৰ পৰা ৰং নিৰ্বাচন কৰিছো আৰু আঁকিছো এই ব্ৰাছবোৰ মাত্ৰ চাপ মৰাৰ বাবে ব্যৱহাৰ কৰা যায় আৰু আঁকিবলৈ নহয় এই ব্ৰাছবোৰৰ ইয়াত বহুত কম্পন আছে মোক প্ৰথমতে পিছফালটো সাফ কৰিব দিয়ক
গতিকে ইয়াত এই ব্ৰাছবোৰ পনীয়া ৰঙৰ নকলৰ নিচিনা নতুবা আপোনালোকে সেইবোৰ ছবিখনৰ চাৰিওফালে ফ্ৰেম বনাবলৈ ব্যৱহাৰ কৰিব পাৰে গতিকে এতিয়া কেনাক্স ব্ৰাছৰ ওপৰত চোৱা যাওক মই সেইবোৰ আগতে দেখা নাই আৰু সেইটো চেষ্টা কৰা যাওক এই ব্ৰাছবোৰ ডাঙৰ এই বস্তুটো আকৌ চাপ মাৰিবলৈহে আৰু মই যেতিয়া সেইবোৰৰ সৈতে ৰং কৰিছো দেখিবলৈ সম্পূৰ্ণ বেলেগ হৈছে এইটো হিমান ধুনীয়া হোৱা নাই কিন্তু মই যেতিয়া স্পেচিং বঢ়াম আৰু অপাচিটি কমাম এইটো ধুনীয়া হ'ব যদি আপোনালোকে কিবাৰ চাৰিওফালে চাৰিসীমা বিচাৰি এইটো বহুত ভাল হ'ব কিন্তু মই ভাবো এই ব্ৰাছবোৰ ৰেখাচিত্ৰ শিল্পীৰ বাবে তৈয়াৰী আৰু ফটোগ্ৰাফাৰৰ বাবে সিমান উপযোগী নহয় কিন্তু সম্ভৱত আপোনালোকে ইয়াক ব্যৱহাৰ কৰাৰ এটা পথ বিচাৰি পাব মই ভাবো মই ব্ৰাছৰ বিষয়ে বহুত বস্তু আগৰিছো আৰু মই এনিমেটেড ব্ৰাছ ভাঁজ কৰিব পৰা ছবি আৰু এই কালাৰ ব্ৰাছবোৰ তৈয়াৰী কৰা অন্য এটা সৰু সংস্কৰণত আগৰিম আৰু বেছি সংবাদৰ বাবে meetthegimp.org লৈ যাওক আৰু মতামত পঠাই দিয়ক অনুগ্ৰহ কৰি info@meetthegimp.org লৈ লিখক এই পাঠটি বৈজয়ন্তী ডেকাৰ দ্বাৰা অনুবাদ কৰা হৈছে আই আই টী বম্বেৰ পৰা মই মৌচুমী মেধী এতিয়া আপোনাৰ পৰা বিদায় লৈছো যোগদানৰ বাবে ধন্যবাদ